সব কৃত্রিম বানপানী আপনালোকে কৈছে যদিও এবারে বহুতখিনি কমিছে, বহুতখিনি নয় বহুতখিনিয়ে কমিছে। পানী অলপ দেরি আছে রাস্তাত, কিন্তু আকৌ পানী ওলাই গৈছে, 8 ঘণ্টা 10 ঘণ্টা তেনেকুৱা পানী নাই। আৰু কিছু অঞ্চল আছে যাত সদায় পানী থাকে, লো লাইং এরিয়া আছে, অনিল নগৰ, নবীন নগৰ, তাত পানী হবই, কিয় মানে লেভেলৰ তলত আছে, এইটো পানী আমি পাম্পিং কৰি ওলাই আছো। সো মই ভাবোঁ যে পৰ্যায়ক্ৰমে এইটো ভাল হ'ব, ভাল নোহাৰিয়ে নাই, কিন্তু এটা পৰ্যায়ৰ পিছত আমি কৰিব নোৱাৰিম, কিয় পানীৰ যোৱাৰ বাটটো যদি আমি বহল কৰি দিব নোৱাৰোঁ পানীটো ওলাই নাযায়। বটলত যদি 1 লিটাৰ পানী সোমায়, তাত 1 লিটাৰত বেছি যদি কোনোবাই সোমাবৰ চেষ্টা কৰে পানীটো বাহিৰত ওলাই আহিব। সো এইটোৱে হৈ আছে, চ' বাটটো কেনেকৈ মুকলি কৰিব পাৰি, উচ্ছেদ কৰিয়ে হওক বা বেদখল হোৱা মানে মাটিখিনি উদ্ধাৰ কৰিয়ে হওক আমি চেষ্টা কৰি আছোঁ। লগতে মই বাৰম্বাৰ কৈ আছোঁ যে এই কৃত্ৰিম বানপানীৰ মেইন কাৰণটো হ'ল জাবৰ নিষ্পত্তি, যেতিয়া আমি শুদ্ধ মানে প্ৰক্ৰিয়াৰে নকৰি নলা নৰ্দমাত পেলাই দিওঁ। আপোনালোকেতো দেখিছে এতিয়া কৃত্ৰিম বানপানী হৈছে, কিন্তু হোৱাৰ লগে লগে পানী যেতিয়া উঠিছে লগততো প্লাষ্টিকৰ বটল উঠি আছে, জাবৰ উঠি আছে। সো ৰাইজে যেন নলা নৰ্দমাত এইখিনি বস্তু নেপেলায় মই বাৰম্বাৰ আগ্ৰহ কৰি আহিছোঁ। আজি ইয়াতেও কৃত্ৰিম বানপানী হৈছে, বঙাইগাঁৱতো কৃত্ৰিম বানপানী হোৱাৰ কোনো কাৰণ নাই। কৃত্ৰিম বানপানী হোৱাৰ দুটা কাৰণ থাকে, এটা হ'ল পানী যোৱা বাটটো যদি বেদখল হৈ বন্ধ হৈ যায়, পানী যোৱাটো বন্ধ হৈ যায় তো পানীটো ক'ৰবাত যাব, আৰু বাট আছে কিন্তু জাবৰ পেলাই যদি আমি বন্ধ কৰি দিওঁ তেতিয়াও পানী যোৱাটো। সো পানীক যোৱাৰ কাৰণে ৰাস্তাটো আমি মুকলি কৰি ৰাখিব লাগে।